হে গাইজ, আসসালামু আলাইকুম, নমস্কার, স্বাগতম জানাইছো অন্য এটি ব্লগতে। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এফালে আপোনালোকে গমেই পাইছে যে এইটো ব্লগ এইখিনিৰ পৰা ষ্টাৰ্ট হ'বলগীয়া আছিলে, সেইকাৰণে আজি মই আৰম্ভ কৰিলোঁ। আচলতে ভিডিঅ'টো মই কিমান দিনৰ আগতে দিব পাৰিলোঁ, কিন্তু এটা কামৰ কাৰণে মই ফচি যাবলগীয়া হ'ল, আৰু ফচি যোৱাৰ কাৰণে ব্লগটো মোৰ বহুত বেছি দেৰি হ'ল। বাৰু ঠিক আছে, হ'ব, আপোনালোকক মই তেনেধৰণেই অলপ গেপ হ'লেও যাতে ভিডিঅ'কেইটা দিব পাৰোঁ তাৰেই মই চেষ্টা কৰোঁ। বাৰু ঠিক আছে, আজি ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ, চাই থাকিব দেই শেষৰলৈকে। মোবাইলটো থবলে মোৰ ঠাই নাইকে। বাটা পা দিছো দেই, ফ্লিপকাৰ্ট বাটাৰ দিছো। জোখত হয়গে নহয়, আমি খুজি সোমাই লওঁ, উপায় নাই। বাৰু ঠিক আছে, তো এতিয়া গাইজ শুই যাওঁ, কাৰণ 12:15 হ'ল আৰু সঞ্জয় মোক মেছেজ দি আছে পচন হ'লনে নাই, পচন হ'লনে নাই। অঁ তাক কৈ দিওঁ, গোটেই মেছেজখিনি তাৰ ডিলিট কৰিবলগীয়া হয়, প্লেন কৰিলে উপায় নাই, এওঁ কেতিয়াবা মেছেজ চাই দিব পাৰে বুলি। তো তেনেকুৱা হয় আৰু, সি অহাৰ পিছতো সব মেছেজ ডিলিট কৰি দিছিলোঁ, এতিয়া মেছেজ আৰু ডিলিট কৰিবলগীয়া নহয়। তো সেয়াই আৰু, চেণ্ডেলযোৰ ভাল লাগিছে যে, এইটো কাৰণে এইটো মানে ভাল হৈছে, কাৰণ তেওঁ ডিউটিৰ কাপোৰ এযোৰ হৈ গ'ল আৰু ডিউটিত লাগেই ন 2-3 যোৰ কাপোৰ, আৰু এওঁলোকে বাৰু সেই তেনেকৈয়ে মিলাই মিলিয়ে পিন্ধে, 3-4 যোৰমান আছে। কিন্তু এতিয়া সঞ্জয় এযোৰ দিলে আৰু চেণ্ডেল এযোৰে আছিলে, জীপযোৰ সেই মাহতেই কিনা হৈছিলে, আৰু এতিয়া এইযোৰ দিয়া হ'ল। সেইকাৰণে মই দিয়া হৈছিলে, কাৰণ সুবিধা হয় যাতে, আৰু যিটো বস্তু প্ৰয়োজন আছে সেইটো বস্তু মই দিয়াটো বেছি ইম্পৰ্টেণ্ট বুলি ভাবোঁ। আৰু তেওঁ পাৰফিউম ভাল পায়, কিন্তু মোৰ ইমান এইটো বস্তু ইণ্টাৰেষ্ট নাই, সেইকাৰণে তেওঁ এনেও আনেই, মই যিমান পচন্দ কৰি নিদিওঁ কিয় সেই নিজে আনিবই, মানে একদম। সেইকাৰণে মই পাৰফিউম দিয়াটো মই পচন্দ নকৰোঁ, কাৰণ নিজে আনেই, সেইকাৰণে মই জোতাযোৰকে দিলোঁ। এনেও অনা কথা আছিলে, আজি অলপ দিনৰ আগত কৈ আছিলে, প্ৰায় 10 দিনমানৰ আগত, যে মোৰ ভৰিখন একদম কাটে কটা নিচিনা হৈ গৈছে, কিবা দুখ পোৱা নিচিনা হৈছে, মই এযোৰ চেণ্ডেল ল'বই লাগিব। তো সেইকাৰণে মই বোলো নাই বাটা পাই ল'ম বুলি কৈছিলে যে, মই দি দিলোঁ ফ্লিপকাৰ্টত। বাৰু ঠিক আছে, লিংকটো এবাৰ দি দিম, যদি আপোনালোকে ইচ্ছা কৰে ল'ব পাৰিব, এইটো স্পনচাৰ্ড ভিডিঅ' নহয়, মই নিজে পইচা দি কিনি দিছোঁ। বাৰু ঠিক আছে, হ'ব। তো এইটো এটা গিফ্ট হয়, কোনে দিছে ইয়াতে আছে, তলৰ নামটো পঢ়ি দিয়া হৈ গ'ল, অঁ এইটো মাইনে দিছে।
ভাল লাগিছে? সাইজটো হ'বনে নহয়? দেখিলে মিছা কথা নকবা, নাই তাই নিজে হেৰি কৰিছে, তাই কিবা এই আজিকালি আজিকালি স্পা ফেচিয়েল কৰি থাকে নহয়, এখন লিখি চিকেন পকৰা বনাই আছোঁ, এতিয়া নেক্সট ডে হয় আজি আৰু চিকেন পকৰা বনাই আছোঁ। অলপমান উঠালোঁ আৰু এতিয়া ইয়াৰফালে অলপমান দি থৈ দিছোঁ, বেছি যায়। এইটো মালা নিচা, এইটো লোৱা হা পকৰি, তেল বহুত হৈ গৈছে। অঁ হ'ব, টিচু দুখনমান লৈ যাম নেকি ন? হা অফ কৰি দিওঁ দেই কুলাৰ চুলাৰ, ইমান মানে আৱাজ হৈ থাকে। এইটো লোৱাচোন অলপ, আৰে দেখা নাই নেকি, নহ'লে ইমান তেল তেল হৈ থাকে আকৌ। এইটো এইফালে মায়ে দিছিলে, এইটো মায়ে দিছিলে তেওঁক ঈদৰ কাৰণে, কিন্তু চাইজটো মাৰ চাগে এনেকুৱা অনুভৱ হৈ আছিল যে অকণমান সৰু হ'ব নেকি, সেইকাৰণে পিছত মায়ে ক'লে, মানে ভাইটি এটা হাততে দিছিলে ন, ঈদৰ দিনাখন দিয়া কথা আছিলে কিন্তু এতিয়া আগতীয়াকৈ দিলে, তাৰপিছতে মানে কিন্তু অলপ সৰু মানে হৈছে, মানে পিন্ধি চাবলৈ এতিয়া দিম বাৰু তেওঁক, কিন্তু পিন্ধি চাই পেলাই মানে অলপ গমেই পোৱা হৈছে যে সৰু হৈছে। এতিয়া এইটো ইয়াৰ পৰা ভাইটি যাব আৰু দুজনমান ভাইটি, তেহেঁতৰ হাততে দি পঠাব লাগিব, তাৰপিছত দোকানখনত গৈ ৰিটাৰ্ণ কৰি দিব, মানে বৰ ঈদতে যাব তেওঁলোক, তো সেয়াই আৰু। এইখিনি হৈছে নেক্সট ডে বনাই আছোঁ পনীৰৰ সৈতে পালেং, কিন্তু মই আপোনালোকক মই মুখত যে লগাইছোঁ পালেং সেইটো মই ক'বলৈ লওঁতে মোৰ এটা ফোন আহিলে, যাৰ কাৰণে মই ফোনটোত কথা পাতিবলগীয়া হ'ল আৰু আপোনালোকক ভালকৈ কথাখিনি ক'বই নোৱাৰিলোঁ। তো এতিয়া মই ফোনত কথা পাতি পাতি মই এইখিনি ধুই পেলাওঁ বুলি ভাবিছোঁ আৰু লগতে সেয়াই আৰু, উপায় নাই। আজিৰ ব্লগটো মই এনেকৈ শেষ কৰিছোঁ, কেনে পালে বা তলত কমেণ্ট কৰিব, আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আচলতে পালেঙৰ বহুত বেছি উপকাৰিতা আছে, যিহেতু পালেং পিছা হৈছিলে সেইকাৰণে বোলো নাই অকণমান লগাই দিওঁ, আৰু মই ৰমজান মাহতে যে নিজৰ ৰমজান মাহৰ আগতে মানে গোৱা যেতিয়া গৈছিলোঁ তাৰ আগে আগে অকণমান স্কিন কেয়াৰ কৰিছিলোঁ, এতিয়া যে মই 3 মাহ মানে হ'ল কৰাই নাই, সেইকাৰণে অকণমান লগাইছিলোঁ স্কিনখনত প্ৰথমবাৰৰ কাৰণে কিবা এটা একদম 3 মাহ 4 মাহৰ পিছত, কিন্তু অলপ ভালেই লাগিলে বাৰু লগাই। বাৰু ঠিক আছে, আজি ব্লগটো এনেকৈ শেষ কৰিছোঁ, নেক্সট টাইমৰ পৰা আপোনালোকক ব্লগবোৰ দিবলৈ চেষ্টা কৰিম, কাম বনৰ মাজেৰে আপোনালোকে তাকে চাব লাগিব, কিন্তু উপায় নাই, আজিলৈ আহিছোঁ, বাই।